এটা কথা বস্তু এটা কথা মানে কথাটো মই ফিল কৰোঁ আৰু কথাটো এইকাৰণেই ফিল কৰোঁ কেতিয়াবা কিছুমান বস্তুৰ সন্মুখৰ সন্মুখীন হ'ব লগা হয় ত' সেইকাৰণে মই কথাটো ক'ব লগা হৈছে কথাটো এনেকুৱা ধৰণৰ যে বৰ্তমান সময়ত কিন্তু টকা নহ'লে একোৱেই নহয় যদি আপোনাৰ বৰ্তমান সময়ত যদি পইচা আছে নহয় টকা আছে তেতিয়াহ'লে কিন্তু আপোনাৰ সকলো আছে কিয় জানেনে এনেকুৱা লাগে অনুভৱটো হয় যে আপোনাৰ সকলো বস্তু টকাৰ লগতেই মানে তুলনা হয় কাৰণটো সেইকাৰণে সন্মানটো আপোনাৰ কি আজি আছে কাইলৈ নাই কাইলৈ নাই তাৰ পিছত আছে তেনেকুৱা ধৰণৰ কথা দ্বিতীয়তে আপোনাৰ সংসাৰ এখন চলাবৰ কাৰণেও আপোনাক পইচাৰ প্ৰয়োজন আছে যদি আপুনি কিবা এটা কিনিবলৈও লগা হয় ন পইচাৰ প্ৰয়োজন আছে পইচা নহ'লে মোৰ মতে একো নহয় হয় কিছুমানে ক'ব এই বস্তুটোক লৈ পেলাই কিছুমানে বেলেগ ধৰণৰ মন্তব্য দিব মই মানে কি হয় এনেকুৱা নহয় যে মই আঙুৰতা বাইদেউ কথাখিনিক লৈ পেলাইহে মই তেনেকুৱা কৈছোঁ বা তেওঁৰ জীৱনত একো নহয় যদি আপোনাৰ হাতত টকা আছে নহয় সকলো বস্তু কিন্তু সম্ভৱ হৈ যায় হা কয় বোলে টকা থাকিলে কি সন্মান কিনিব পাই নেকি সন্মানটো লৈ পেলাই ন আপুনি কৰি আছে ন কি মই যেনিবা সন্মানটো ললোয়ে কৰিম কি সন্মানটো লৈ পেলাই এনেও আপোনাক মানুহে বেয়া পাব আপোনাৰ ওচৰ চুবুৰীয়া মানুহে আপোনাক বেয়া নাপায় বুলি আপুনি ক'ব পাৰিব নেকি আপোনাৰ ওচৰ চুবুৰীয়া মানুহে আপোনাক দেখিব নোৱাৰে আপুনি আজি কিবা এটা অকণমান যদি উন্নতি হয় নহয় আপোনাৰ ওচৰ চুবুৰীয়া মানুহে দেখিব নোৱাৰে ওচৰ চুবুৰীয়া মানুহে আপোনাক বেয়া পাব তো বেলেগখিনিতো বাদেই দিলো নিজৰ অঞ্চলৰ মানুহখিনিও হয়তো আপোনাক ভাল নাপাব পাৰে গতিকে ইমান সন্মানৰ পিছত বৰ্তমান সময়ত যদি এইটো সময়ত এতিয়া যিটো আমাৰ মানে জেনেৰেশ্যনৰ বা যিটো বস্তু এটা চলি আছে নহয় সন্মানৰ পিছত দৌৰি থাকি লাভ নাই আপুনি নিজে চাওকচোন ছচিয়েল মিডিয়াত কিমানসকলে নিজৰ সন্মান হানি কৰিছে কিন্তু সেই সন্মান হানি কৰাৰ পিছত জানো তেওঁলোকৰ ভিডিঅ'সমূহ বা তেওঁলোকক জানো নোচোৱাকৈ কোনোবা আছে সন্মান গৈছে যদি তেওঁলোককতো চাপৰ্ট কৰি তেওঁলোকক দেখোন একে ধনীয়ে বনাই আছে আৰু তেওঁলোকে সেই পইচা পিছতে দৌৰি আছে তেওঁলোকেও চোৱা নাই তেওঁলোকেও ভাত বিচাৰ কৰা নাই গতিকে এইটো মোৰ ভাবো যে সকলো বস্তু পইচা ওপৰতে হয় বাকী আপোনালোকৰ কি মন্তব্য নাজানো সকলোৱে মতামত বেলেগ কিন্তু এই বিষয়টোক লৈ পেলাই এটা মই ধুনীয়াকৈ ভিডিঅ' বনাম তথাপিতো মোৰ মনত আহিল যেতিয়া মনত পৰিল যেতিয়া আপোনালোকৰ লগত এই কথাটো শ্বেয়াৰ কৰি থলোঁ আৰু